আমি যোৱা আলোচনাত তৰ্কবিজ্ঞান আৰু দৰ্শনৰ আগমনৰ ইয়াৰ প্ৰকাৰ এই পাতটোৰ সম্পৰ্কত বিশদভাৱে আলোচনা কৰিছিলোঁ আগমন কাককৈ আগমনৰ প্ৰকাৰসমূহ কি কি এতিয়া আগমনৰ প্ৰকাৰসমূহ কি কি পাইছিলোঁ আগমন প্ৰধানকৈ দুটা প্ৰকাৰ পাইছিলোঁ কি কি পাইছিলোঁ যে প্ৰকৃতাগমন আৰু তথাকথিত আগমন প্ৰকৃত আগমনৰ আমি প্ৰকাৰ তিনিটা পাইছিলোঁ কি কি বৈজ্ঞানিক আগমন অবৈজ্ঞানিক আগমন আৰু সাদৃশ্যমূলক অনুমান অৱৈজ্ঞানিক আগমনক অপূৰ্ণ গণনাভিত্তি আগমন বা অপূৰ্ণ গণনাচিত আগমন বুলিও কোৱা হয় তেনেধৰণে তথাকথিত আগমনৰ তিনিটা ভাগ পাইছিলোঁ কি কি পূৰ্ণ আগমন পূৰ্ণ আগমনক আকৌ পূৰ্ণ গণনাচিত বা পূৰ্ণ গণনাভিত্তি আগমন বুলি কোৱা হয় যুক্তি সাদৃশ্য অনুমান আৰু ঘটনা সংযোজন ঘটনা সংযোজনক সামান্য ভিকৰণ বুলিও কোৱা হয় এতিয়া আজিৰ আলোচ্য বিষয় হ'ল এই প্ৰকৃত আগমন যে আগমনৰ এই প্ৰকৃত আগমন আগমনৰ এটা প্ৰকাৰ প্ৰকৃত আগমন এই প্ৰকৃত আগমনৰ প্ৰথম প্ৰকাৰটো সম্বন্ধে আলোচনা কৰিবলৈ লৈছোঁ প্ৰথম প্ৰকাৰটো কি বৈজ্ঞানিক আগমন এতিয়া বৈজ্ঞানিক আগমন কাক বোলে যি আগমনত কোনো বস্তু বা ঘটনাৰ বিশেষ বিশেষ দৃষ্টান্তকেইটামান পৰ্যবেক্ষণ কৰি কাৰ্যকৰণ বিধি আৰু প্ৰকৃতিৰ একৰূপতা বিধিৰ ওপৰত নিৰ্ভৰ কৰি সেই শ্ৰেণীৰ সকলো বস্তু বা ঘটনাৰ সম্পৰ্কে এটা যথাৰ্থ সাৰ্বিক বচন প্ৰতিষ্ঠা কৰা হয় তেনে আগমন অনুমানকে বৈজ্ঞানিক আগমন বুলি কোৱা হয় এতিয়া বৈজ্ঞানিক এই বৈজ্ঞানিক আগমনৰ এই সংজ্ঞাটোৰ পৰা আমি কি পাইছোঁ যে বৈজ্ঞানিক আগমনত কি কৰা যায় বিশেষ বিশেষ কিছুমান ঘটনাক পৰ্যবেক্ষণ কৰা যায় আৰু পৰ্যবেক্ষণটো কিহৰ ওপৰত নিৰ্ভৰ কৰে যে সিদ্ধান্তটো কৰোঁতে প্ৰকৃতিৰ একৰূপতা বিধি আৰু কাৰ্যকৰণ বিধি এই দুটা বিধিৰ ওপৰত নিৰ্ভৰ কৰি পেলাই এটা কি কৰে সামান্য যথাৰ্থ বচন বা সাৰ্বিক বচন প্ৰতিষ্ঠা কৰে আৰু এই অনুমানৰ উদাহৰণটো এনেকুৱা ধৰণৰ যে সকলো মানুহ হয় মৰণশীল এতিয়া আমি যোৱা আলোচনাত আলোচনা কৰিছিলোঁ যে সামান্য যথাৰ্থ বচন কাক বোলে এতিয়া বৈজ্ঞানিক আগমনৰ প্ৰধান লক্ষণটোৱেই কিন্তু সংজ্ঞাটোতে আমি দেখা পাইছোঁ যে বৈজ্ঞানিক আগমনৰ প্ৰধান সংজ্ঞাটোৱেই হ'ল বৈজ্ঞানিক আগমনৰ সিদ্ধান্ত স্বৰূপে এটা সামান্য যথাৰ্থ বচন প্ৰতিষ্ঠা কৰে এতিয়া সামান্য যথাৰ্থ বচন কাক কয় যে যি বচনত বিধেয় পদে উদ্দেশ্য পদৰ লক্ষণাৰ্থ কোনো অংশ উল্লেখ নকৰি উদ্দেশ্য পদৰ বিষয়ে নতুন তথ্যৰ সন্ধান দিয়ে তেনে বচনকে যথাৰ্থ বচন বা সংশ্লেষক বচন বোলে এই কথাখিনি যোৱা আলোচনাতো আমি এই কথাখিনি আলোচনা কৰিছিলোঁ যোৱাবাৰো এতিয়া হ'ল কি এই যথাৰ্থ বচনবোৰ কি হ'ল যথাৰ্থ বচন বোলে আচলতে বিধেয় পদটোৱে উদ্দেশ্য পদটোৰ বিষয়ে নতুন তথ্যৰ সন্ধান দিয়ে বিশ্লেষক বচনবোৰে নিদিয়ে সংশ্লেষক বচনবোৰে দিয়ে এতিয়া এনেকুৱা বচনবোৰে দিয়ে তাৰমানে বৈজ্ঞানিক আগমনে নতুন তথ্যৰ যোগান ধৰা বচন আমাক যোগান ধৰে বা বৈজ্ঞানিক আগমনে আমাক দিয়ে এতিয়া এইটো হ'ল বৈজ্ঞানিক আগমনৰ এটা প্ৰধান বৈশিষ্ট্য বা প্ৰথম বৈশিষ্ট্য আৰু সেইটো বৈজ্ঞানিক আগমনতে সংজ্ঞাতে উল্লেখ কৰা আছে যে বৈজ্ঞানিক আগমনে কি কৰে এটা সামান্য যথাৰ্থ বচন আমাক প্ৰদান কৰে এতিয়া আমি আহোঁ বৈজ্ঞানিক আগমনৰ দ্বিতীয়টো লক্ষণ ল'লে বৈজ্ঞানিক আগমনৰ দ্বিতীয় লক্ষণটো হ'ল কি বৈজ্ঞানিক আগমনৰ সিদ্ধান্ত পৰ্যবেক্ষণৰ ওপৰত প্ৰতিষ্ঠিত এতিয়া পৰ্যবেক্ষণ কাক কয় পৰ্যবেক্ষণ হ'ল নিৰ্দিষ্ট উদ্দেশ্যই পৰিচালিত কৰা প্ৰত্যক্ষকে নিৰীক্ষণ বা পৰ্যবেক্ষণ বুলি কোৱা আমি আচলতে প্ৰত্যক্ষ কৰোঁ সেই প্ৰত্যক্ষবোৰেই এক প্ৰকাৰৰ পৰ্যবেক্ষণ আচলতে সকলো ধৰণৰ পতক্ষ পৰ্যবেক্ষণ নহয় আমি প্ৰত্যক্ষ কিহে কৰোঁ পঞ্চ কৰোঁ এতিয়া এই পঞ্চ কৰা সকলো ধৰণৰ প্ৰত্যক্ষ কিন্তু পৰ্যবেক্ষণ নহয় এতিয়া ইয়াত কৈছে যে প্ৰত্যক্ষই পৰ্যবেক্ষণ কিন্তু নিদি আৰু এটা কথা কৈছে ইয়াত যে নিৰ্দিষ্ট উদ্দেশ্য লৈ পেলাই কৰা পতক্ষ এনেকুৱা ধৰণৰ উদাহৰণটো যদি আমি এনেকৈ চাওঁ যে ৰাস্তাৰ কাষত আমি ৰৈ আছোঁ আমি বিভিন্ন ধৰণৰ এফালে গাড়ী প্ৰত্যক্ষ কৰি আছোঁ অজ বহুত গাড়ী অহা যোৱা কৰি আছে আমি প্ৰত্যক্ষ কৰি আছোঁ কিন্তু আমাক কোনোবাই এজনে ফোন কৰি ক'লে এজ এজনে ফোন কৰি ক'লে যে তোমালোকৰ পিনে তোমাৰ কাষেদি গৈছে নেকি চোৱাচোন যে ৰঙা ৰঙৰ এখন আগফালে দাগ লগা গাড়ী গৈছে নেকি তুমি ভালকৈ চোৱাচোন তেতিয়া আমি সেই গাড়ীখন উদ্দেশ্য কৰি পেলাই এটা উদ্দেশ্য কৰি পেলাই আমি প্ৰত্যক্ষ কৰিম বিভিন্ন গাড়ী গৈ আছে বা আৰু বেলেগ ৰঙা ৰঙৰ গাড়ী গৈ আছে কিন্তু আমি নিৰ্দিষ্টকে সেই দাগ লগা ৰঙা ৰঙৰ গাড়ীখন আমি প্ৰতক্ষ কৰিম প্ৰতক্ষ কৰিব বিচাৰি থাকিম বা উদ্দেশ্য কৰি আমি প্ৰত্যক্ষ কৰিম আৰু সেই প্ৰতক্ষটোকে কোৱা হয় নিৰীক্ষণ বা পৰ্যবেক্ষণ এতিয়া আগমনে এই ঘটনাবোৰ বিশেষ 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 ঘটনাবোৰ এনেধৰণে নিৰীক্ষণ কৰে এনেধৰণে প্ৰতক্ষ কৰে সেইকাৰণে কোৱা হয় যে আগমনে আগমন অনুমান পৰ্যবেক্ষণৰ ওপৰত নিৰ্ভৰশীল বৈজ্ঞানিক আগমনৰ তৃতীয় লক্ষণটো হৈছে যে আগমনাত্মক জাপ বা আগমন সংকট আগমন অনুমানত বিশেষৰ পৰা সামান্য জ্ঞাত সত্যৰ পৰা অজ্ঞাত সত্যত উপনীত হোৱাৰ পথত এটা জাপ উদ্ভৱ হয় ইয়াকে আগমনাত্মক জাপ বুলি যেনে ৰামমৰণীল হৰিমৰণশীল যদুমৰণশীল এটাকে সকলো মানুহ হয় মৰণশীল ইয়াত যে আমি কিছুমান মানুহক পৰীক্ষা নকৰাকৈ বা প্ৰত্যক্ষ নকৰাকৈ আমি জাপ মাৰি কৈ দিছোঁ সকলো মানুহ হয় মৰণশীল এই কথাটো সেইটোৱেই হ'ল আগমনাত্মক জাপ এই আগমনাত্মক জাপত জাপৰ সম্পৰ্কত আগত বিশদভাৱে আলোচনা কৰা হৈছে তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া আমি যাওঁ পিছৰ বৈজ্ঞানিক আগমনৰ লক্ষণটো পিছৰ লক্ষণটো হ'ল বৈজ্ঞানিক আগমনত দুটা মূল বিধিৰ ওপৰত প্ৰতিষ্ঠিত বৈজ্ঞানিক আগমন দুটা মূল বিধিৰ ওপৰত প্ৰতিষ্ঠিত সেই বিধিকেইটা হ'ল কি কাৰ্যকৰণ বিধি আৰু প্ৰকৃতিৰ একৰ ওপৰতা বিধি এতিয়া আমি কাৰ্যকৰণ বিধিনো কি প্ৰকৃতিৰ একৰ ওপৰতা বিধিনো কি সেই বিষয়ে আমি আলোচনা কৰিম এতিয়া কাৰ্যকৰণ বিধি মানে হৈছে কি আগমন অনুমানত কাৰ্যকৰণ বিধি আৰু প্ৰকৃতিৰ কৰপতা বিধিক দুয়োটাক স্বতঃসিদ্ধ নিয়ম বুলি মানি লৈছে আচলতে স্বপ্ৰমানিত নিয়ম বুলি মানি লৈছে এইকেইটাক প্ৰমাণ কৰিবৰ কাৰণে কাৰো প্ৰয়োজন নাই এতিয়া কাৰ্যকৰণ বিধিটো হৈছে এনেকুৱা যে প্ৰতিটো ঘটনাৰ একো একোটা কাৰণ আছে কাৰণ নোহোৱাকৈ কোনো ঘটনা সংঘটিত হ'বই নোৱাৰে পৃথিৱীৰ আজিলৈকে এনেকুৱা এটা ঘটনা সংঘটিত হোৱা নাই যিটো ঘটনাৰ কাৰণ নাই সেইকাৰণে এইটোক আগমন অনুমানে বিধি হিচাপে নিয়ম হিচাপে মানি লৈছে সেইটোকে কোৱা হয় কাৰ্যকৰণ বিধি আৰু কাৰ্যকৰণ বিধি সম্পৰ্কত আমি পিছলৈ পঢ়িবলৈ ভালদৰে পাম আলোচনা কৰিবলৈ এতিয়া চাওঁ যে প্ৰকৃতিৰ একৰ ৰূপতা বিধিনো কি প্ৰকৃতিৰ একৰ ৰূপতা বিধিটো হৈছে কি একে পৰিৱেশত প্ৰকৃতিয়ে সদায় একেদৰেই আচৰণ কৰে এইটো এটা বিধি বুলি মানি লৈছে আচলতে প্ৰকৃতিয়ে একেটা পৰিৱেশত সদায় একেটা ঘটনাই সংঘটিত কৰিব একেটা আচৰণে কৰিব বেলেগ আচৰণ নকৰে মেঘে উদাই আনিলে বৰষুণেই দিব এতিয়া বিজ্ঞানীসকলে কি হয় প্ৰকৃতিৰ আচৰণৰ ওপৰত ভিত্তি কৰি পেলাই যে আমাক বতৰৰ আগজাননী দিয়ে এতিয়া যদি কয় যে ঘূৰ্ণী বতাহ আহিব ঘূৰ্ণী বতাহ আহিব কিহৰ ওপৰত যে নিম্নচাপ যেতিয়া হ'ব বায়ু নিম্নচাপ হ'ব তেতিয়া নিম্নচাপ হ'লেই আমাক কয় যে ঘূৰ্ণী বতাহ আহিব বা বতাহ আহিব সেইটো কিহৰ ওপৰত ভিত্তি কৰে যে সেই প্ৰকৃতিয়ে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিছে যিটো পৰিৱেশৰ কাৰণে এনেকুৱা ঘটনা সংঘটিত হ'ব পাৰে সেইটোকে প্ৰকৃতিৰ আচৰণ প্ৰকৃতিয়ে সেই পৰিৱেশত সেই আচৰণটোৱেই কৰিব কাহানিও ব্যতিক্ৰম নহয় আৰু সেইটোক আগমন অনুমানে বিধি হিচাপে মানি লৈছে প্ৰকৃতিক বিশ্বাস কৰি লৈছে প্ৰকৃতি সেইটো নিয়ম যে সদায় প্ৰকৃতিয়ে একে পৰিৱেশত একে আচৰণেই সংঘটিত কৰে বা একে আচৰণেই কৰে আগমন অনুমানে এই দুটা বিধি প্ৰকৃতিৰ একৰ ওপৰত বিধি আৰু কাৰ্যকাৰণ বিধি স্বতঃসিদ্ধ নিয়ম বা স্বতঃসিদ্ধ বিধি হিচাপে বা স্বপ্ৰমাণিত বিধি হিচাপে স্বীকাৰ কৰি লৈছে আৰু ইয়াৰ ওপৰত ভিত্তি কৰি আগমন অনুমানে এটা সামান্য যথাৰ্থ যথাৰ্থ বা সাংশ্লেষক বচন আমাক দিয়ে এতিয়া আগমন অনুমানত এই যে প্ৰকৃতিৰ একৰপতা বিধি কাৰ্যকৰণ বিধি এই দুটা বিধিৰ ওপৰত যে নিৰ্ভৰশীল আগমন অনুমানত আগমন অনুমান সেইকাৰণে আগমন অনুমানৰ সিদ্ধান্ত নিশ্চিত স্বভাৱৰ বৈজ্ঞানিক আগমনৰ সিদ্ধান্ত সেইকাৰণে নিশ্চিত স্বভাৱৰ বৈজ্ঞানিক আগমনৰ সিদ্ধান্ত কাহিনীও সম্ভাৱনাপূৰ্ণ নহয় বৈজ্ঞানিক আগমনৰ সিদ্ধান্ত নিশ্চিত স্বভাৱে এই কথাখিনি লিখিলেই হ'ব আজিলৈ ৰাখিছোঁ ধন্যবাদ